চৌদিশে বানৰ সংহাৰ। বাৰিষাৰ নেৰানেপেৰা বৰষুণত উফন্দিছে ৰাজ্যৰ নৈ উপনৈ। অন কেমেৰাত নৈৰ প্ৰচণ্ড ঢলে এখন দলং উটুৱাই নিয়াৰ চেষ্টা। গহপুৰ মধ্য চত্ৰঙত বাঢ়নী পানীয়ে উটুৱাই নিলে এখন পকী দলং। চত্ৰং নদীৰ তীব্ৰ সোঁত দেখি আতংকিত হৈ পৰে স্থানীয় জনগণ। গহপুৰৰ বিভিন্ন প্ৰান্তত পাহাৰীয়া নৈৰ তাণ্ডৱ চলিছে। কোনো ঠাইত যদি দলং উটুৱাইছে, কোনো ঠাইত ভাগিছে মথাউৰি। গহপুৰৰ পশ্চিম প্ৰান্ততো পাহাৰীয়া ব্ৰহ্মজান নৈ ধৰিছে সংহাৰীৰ ৰূপ। গহপুৰৰ লগতে শোণিতপুৰৰ বৰচলাৰ ধীৰামুখতো দেখা গৈছে হাহাকাৰ পৰিস্থিতি। ধীৰাই নদীৰ বাঢ়নী পানীয়ে কেইবাটাও পৰিয়ালৰ বাসগৃহ উটুৱাই নিছে। আনহাতে নৈখনৰ খহনীয়াত ইতিমধ্যে জাহ গৈছে এঘাৰটাকৈ পৰিয়ালৰ ঘৰ দুৱাৰ। আনহাতে দ্বিতীয়টো বানৰ কবলত পৰিছে কামপুৰৰ বিভিন্ন অঞ্চল। নেৰানেপেৰা বৰষুণ আৰু খান্দং জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰি দিয়াৰ ফলত এটা মাহতে দুবাৰকৈ কামপুৰ ৰাজচক্ৰৰ দহখনৰো অধিক গাঁও বানৰ কবলত পৰিছে। চাংচকি, বকুলগুৰি আৰু পতিয়াপামত ভগ্ন মথাউৰিৰে পানী সোমাই প্লাবিত কৰিছে বৃহত্তৰ অঞ্চলটোৰ কেইবাখনো গাঁও। ইতিমধ্যে কামপুৰ যমুনামুখ চাংচকি কাৰ্বি আংলং সংযোগী পথৰ ওপৰেদি পানী বাগৰাৰ ফলত ব্যাহত হৈ পৰিছে যাতায়ত। নেৰানেপেৰা বৰষুণৰ বাবে ঠায়ে ঠায়ে কৃত্ৰিম পানী ওলাইছে সংহাৰী ৰূপ। ইয়াত দক্ষিণ হালমাৰা মানকাছৰ জিলাৰ বাট পথ পানীৰ তলত বুৰ যোৱাৰ দৃশ্য। মেঘালয়ৰ পৰা নামি অহা পানীৰ ঢলে মিয়ানুলাপাৰা অঞ্চলত মানুহৰ ঘৰ দুৱাৰ প্লাবিত কৰি তুলিছে। ইফালে কৃত্ৰিম বানৰ বাবে হাইলাকান্দিত মৃত্যু হ'ল নিতাই শব্দকৰ নামৰ এজন ব্যক্তিৰ। হাইলাকান্দি জিলাৰ চিৰিজপুৰৰ মোহনটিলাত সংঘটিত হ'ল এই ঘটনা। ইফালে ধাৰাসাৰ বৰষুণৰ ফলত মেঘালয়ৰ পৰা নামি অহা পানীয়ে গোৱালপাৰাৰ প্ৰতিখন নৈ উপনৈ উফন্দাই তুলিছে। দুধনৈ নৈটো হঠাৎ বৃদ্ধি পাইছে জলস্তৰ। ক্ৰমান্বয়ে পানী বঢ়া দেখি আতংকিত হৈ পৰিছে নৈ কৰিয়া ৰাইজ। ৰাতিপুৱা নাছিল, এতিয়া বাঢ়ি আছে। যদি পাহাৰ পানীকে বেছিকৈ বাঢ়ি তেতিয়াহ'লে পানীটো নামি আহিব, নামি আহিলে আমাৰ অসুবিধা হ'বই, ওচৰত বেছি আমাৰ চবৰে অসুবিধা হ'ব। ইফালে ভূটানৰ পৰা নামি অহা নোৱানৈ বাঢ়নী পানীয়ে এতিয়া আতংকিত কৰি তুলিছে নৈ কৰিয়া ৰাইজ। মঙলদৈ ৰাজচক্ৰৰ অন্তৰ্গত কেইবাখনো গাঁৱত এতিয়া আতংকময় পৰিৱেশ। মথাউৰি নিৰ্মাণ নকৰাৰ বাবেই বিগত বছৰসমূহৰ দৰে এইবাৰো বানৰ কবলত পৰিছে বাঁহজানী, কাছুমাৰী, জাবেৰিকুচি, বৰংগাবাৰীকে ধৰি কেইবাখনো গাঁও। এই দৃশ্য চাওক। এয়া নামনিৰ শতবৰ্ষ গৰকা বজালী উচ্চতৰ মাধ্যমিক বিদ্যালয়। পানীৰ মাজত বিগত তিনিদিন ধৰি এইদৰেই বুৰ গৈ আছে বিদ্যালয়খন। বিগত তিনিদিন ধৰি নেৰানেপেৰা বৰষুণ হৈ থকা বাবে কৃত্ৰিম বানৰ কবলত পৰা বিদ্যালয়খনৰ পাঠদান বন্ধ হৈ পৰিছে। আজি তিনি বছৰমানৰ পৰা এনেকুৱা এটা পৰিৱেশত আমি ভুগি আছোঁ। ছাত্ৰ ছাত্ৰী কম হৈছে, কাৰণ তেওঁলোকে হয়তো বহুতে গম পাইছে ওচৰৰ ছাত্ৰ ছাত্ৰীখিনি অহাই নাই। আৰু যিখিনি আহিছে আমি এটেণ্ডেঞ্চটো লৈছোঁ তাত গেটৰ মুখতে, আৰু টিচাৰখিনি গোটেইখিনি আহিছে। নিউজ ডেস্ক, নিউজ18 অসম নৰ্থ ইষ্ট।